প্রধানমন্ত্রী মোদীর চুচকুত কলা চশমা। এইযোৰ আপুনি মই দেখা সাধারণ চশমা নহয়। এইযোৰ চশমা পিন্ধিলে সলনি হব মোবাইল চোৱাৰ অভিজ্ঞতা। প্রধানমন্ত্রীগৰাকীয়ে পিন্ধা এই বিশেষ চশমাযোৰত আছে 3D প্রযুক্তি। জিও গ্লাছ হিচাপে পরিচিত চশমাযোৰ পিন্ধিলে ভার্চুয়েল জগতখনে আপোনাৰ চকুৰ সন্মুখত ধৰা দিব নতুন ৰূপত। মোবাইলত আপুনি চাব পাৰিব 3D দৃশ্যাংশ। সলনি হব আপোনাৰ চোৱাৰ অভিজ্ঞতা। শুনাৰ ক্ষেত্ৰতো আপোনাক সুবিধা প্ৰদান কৰিব এইযোৰ চশমাই। এই চশমাযোৰত সংযুক্ত হৈ আছে ডিজিটেল অডিঅ' প্ৰযুক্তি। ব্লুটুথৰ জৰিয়তে আপোনাৰ ফোনৰ লগত সংযোগ ঘটিব চশমাযোৰৰ। আপোনাৰ বাবে চশমাযোৰেই হ'ব এটা ফোন। ফোন কল, মেছেজ আদান প্ৰদান সকলো সম্ভৱ হ'ব চশমাযোৰত। মুঠতে 5G সেৱা অহাৰ লগে লগে সলনি হ'ব ভাৰ্চুৱেল জগতখন। 5G মোবাইলটোৱে আপোনাৰ নিৰ্দেশত আপোনাক লৈ যাব এখন নতুন জগতলৈ। এতিয়া অপেক্ষা মাথো 5G সেৱা শুভাৰম্ভ কৰিবলৈ। NewsX, Ishan News। প্রধানমন্ত্রী মোদীর চুচকুত কলা চশমা। এইযোৰ আপুনি মই দেখা সাধারণ চশমা নহয়। এইযোৰ চশমা পিন্ধিলে সলনি হব মোবাইল চোৱাৰ অভিজ্ঞতা। প্রধানমন্ত্রীগৰাকীয়ে পিন্ধা এই বিশেষ চশমাযোৰত আছে 3D প্রযুক্তি। জিও গ্লাছ হিচাপে পরিচিত চশমাযোৰ পিন্ধিলে ভার্চুয়েল জগতখনে আপোনাৰ চকুৰ সন্মুখত ধৰা দিব নতুন ৰূপত। মোবাইলত আপুনি চাব পাৰিব 3D দৃশ্যাংশ। সলনি হব আপোনাৰ চোৱাৰ অভিজ্ঞতা। শুনাৰ ক্ষেত্ৰতো আপোনাক সুবিধা প্ৰদান কৰিব এইযোৰ চশমাই। এই চশমাযোৰত সংযুক্ত হৈ আছে ডিজিটেল অডিঅ' প্ৰযুক্তি। ব্লুটুথৰ জৰিয়তে আপোনাৰ ফোনৰ লগত সংযোগ ঘটিব চশমাযোৰৰ। আপোনাৰ বাবে চশমাযোৰেই হ'ব এটা ফোন। ফোন কল, মেছেজ আদান প্ৰদান সকলো সম্ভৱ হ'ব চশমাযোৰত। মুঠতে 5G সেৱা অহাৰ লগে লগে সলনি হ'ব ভাৰ্চুৱেল জগতখন। 5G মোবাইলটোৱে আপোনাৰ নিৰ্দেশত আপোনাক লৈ যাব এখন নতুন জগতলৈ। এতিয়া অপেক্ষা মাথো 5G সেৱা শুভাৰম্ভ কৰিবলৈ। NewsX, Ishan News।